আজি নৱবৰ্ষৰ প্ৰথম দিন হিচাপে বহুত ভাল লাগিছে। সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ আৰু নৱবৰ্ষৰ প্ৰথম দিন হিচাপে মোৰ বান্ধৱীসকলৰ লগত মন্দিৰলৈ আহিছোঁ আৰু বহুত ভাল লাগিছে। সকলোৱে আহিব আৰু আশীৰ্বাদ কৰিব, নিজৰ পৰিয়াল হ'বলৈকে আহিব মন্দিৰলৈ। সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ, সকলো ভালে কুশলে থাকক। আজি ক'ত আহিছে? আজি আমি শিৱ মন্দিৰত আহিছোঁ। নতুন বছৰটো আশা কৰিছোঁ ভালকৈ যাব ভগৱানৰ ওচৰত, সেইকাৰণে আহিছোঁ যাতে মোৰ বা আমাৰ পৰিয়ালটোৰ লগতে সকলোৰে, অসমবাসীৰ লগতে ভাৰতবৰ্ষৰ সকলো লোকৰে মংগল সাধন হয় আৰু নতুন বছৰটো ভালে ভালে যাব বুলি ভাবিছোঁ আৰু। আজি ক'ত আহিছে? আজি এতিয়া শিৱ মন্দিৰত আহিছোঁ, বুঢ়াগোঁসাই শিৱ মন্দিৰত মংগলদৈ পূজা অৰ্চনা কৰিছোঁ। হয়, ওম সর্বমঙ্গল মঙ্গলে শ্রী শ্রী বীর সপার্থ সাধুকি শরণং তম্বিকি গৌরী নারী নমস্তুতি ওং ওম শিবং শান্তং জগন্নাথং লোকানু গ্রহকারকং শিবং মেকং পরং ব্রহ্ম শিকারাই নমো নম ওং পরং ব্রহ্ম স্বরূপাংশ বেদগর্ভা জগৎময়ী ঈশ্বরী ভূতানং তমহং বরণী দুর্গে দুর্গতি নাখ নিং প্রভু শুভন হব ভক্তক নমনের বাঞ্ছিত ফল প্রাপ্তি করে অপায়মঙ্গল দূর করে পরিয়াল হইতে মঙ্গলে রক্ষা করক। ওম নম শিবাই নম প্রভু শুভন হোক। Scodemy, an online learning app. এতিয়া পঢ়া হব সহজ। নবমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট জিডাব্লি APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হব সহজ।